Okay. So, আজি মই কি কৰিব খুজিছিলো এই পাইথন আৰু .NET আৰু জাভা এই তিনিটা বেলেগ বেলেগ প্ৰগ্ৰেমিং লেংগুৱেজ নহয় এই তিনিটা হেৰি বুলি কওঁ তিনিটা ৱৰ্ডছ বুলি ক'ব পাৰো এতিয়া অ'কে এই তিনিটা ৱৰ্ডছটো কি ৰিপ্ৰেজেণ্ট কৰে আৰু সিহঁতৰ মাজত কি কি ডিফাৰেঞ্চেছ কি পাৰ্থক্য হয় অ'কে সেইটো আজি মই কভাৰ কৰিব খুজিছিলো হা তো তোমালোকে এই শ্লাইড ডেকটো মই অলৰেডি হোৱাটছএপত তোমালোকে দি দিছিলো এইবিলাক শ্লাইডবোৰ এইবোৰ এবাৰ চাইছিলানে তোমালোকে আচ্ছা অ'কে বুজি পাইছানে চাওঁতে অ'কে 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 ঠিক আছে চ' এই প্ৰথম কথা পাইথন .NET আৰু জাভা হা এই তিনিটাও লেংগুৱেজ নহয় অ'কে ইয়াতে পাইথন আৰু জাভা এই দুটা হ'ল প্ৰগ্ৰেমিং লেংগুৱেজ অ'কে অ'কে পাইথন আৰু জাভা এই দুটা হ'ল প্ৰগ্ৰেমিং লেংগুৱেজ অ'কে আৰু .NET যোনটো হয় নহয় এইটো এটা প্ৰগ্ৰেমিং লেংগুৱেজ নহয় সেইটো এটা প্লেটফৰ্ম অ'কে এতিয়া প্লেটফৰ্ম মানে কি প্লেটফৰ্ম মানে সেইটো এটা ইক'চিষ্টেম এটা সেইটো এটা কি বুলি ক'ম এতিয়া মই ছফ্টৱেৰ টুল এটা যাৰে ভিতৰত তুমি বহুত বেলেগ বেলেগ ধৰণৰ প্ৰগ্ৰেমিং লেংগুৱেজেৰে প্ৰগ্ৰেম কৰি পেলাই এপ্লিকেশ্যনছ বনাব পাৰা অ'কে চ' .NETটো এটা সেইটো তাকে কয় সেইটো এটা ফ্ৰেমৱৰ্ক বুলি কয় সেইটো হা চ' .NETটো হ'ল এটা ফ্ৰেমৱৰ্ক আৰু এই ফ্ৰেমৱৰ্কটোৰ ভিতৰত তুমি বেলেগ বেলেগ মাল্টিপল ডিফাৰেণ্ট লেংগুৱেজেছ তুমি ৰান কৰিব পাৰিবা অ'কে ASP.NET আৰু সেই লেংগুৱেজেছ বিলাকক সদায় .NET এটা এক্সটেনশ্যনেৰে সিহঁতক নাম দিয়া হৈছে অ'কে ফৰ এক্সাম্পল C#.NET হয় একচুৱেলি তাৰ ফুল নেমটো হ'ল C#.NET অ'কে কিন্তু C# বুলি কোৱা হয় শ্বৰ্ট ফৰ্মত C# বুলি কয় তেনেকে VB.NET F#.NET ASP.NET এই নামবোৰ তোমালোকে শুনিছা হ'বলা যদি ধ্যান দিছা প্ৰগ্ৰেমিং লেংগুৱেজত এইবিলাক নাম বহুত কমন হয় এস্পেচিয়েলি C#.NET টো এটা হেৰি পপুলাৰ প্ৰগ্ৰেমিং লেংগুৱেজ হা চ' .NET টো এটা ফ্ৰেমৱৰ্ক হয় মানে এটা ফ্ৰেমৱৰ্ক মানে এইটো এটা বেলেগ বেলেগ কম্পনেণ্টছেৰে মিলি পেলাই এটা হেৰি কৰা এটা ইক'চিষ্টেম এটা বনোৱা ইক'চিষ্টেমৰ প্লেটফৰ্ম এটা হয় যাৰে ভিতৰত ইউ কেন ৰান মাল্টিপল ডিফাৰেণ্ট লেংগুৱেজেছ অ'কে সেইটো এনেকে ক'লে তোমালোকে হ'বলা বেছি ভালকে বুজি নাপাবা কৰি চালেহে বুজি পাবা তোমালোকে বাট এতিয়া বাছ এনেকে বুজি থৈ দিয়া যে .NETটো এটা ফ্ৰেমৱৰ্ক হয় যোনটো বেলেগ বেলেগ লেংগুৱেজৰ কালেকশ্যনেৰে বনোৱা হয় অ'কে কিন্তু পাইথন আৰু জাভা এই দুটা লেংগুৱেজ হয় অ'কে তো পাইথন যোনটো আমি কৰি আছো এতিয়া পাইথনটো এটা প্ৰপাৰ লেংগুৱেজ হয় সেইটো মাত্ৰ এটা ভাষা মাত্ৰ এটা কম্পিউটাৰ ভাষা মাত্ৰ অ'কে আৰু তেনেকে জাভাটো এটা বেলেগ এটা ভাষা বেলেগ এটা লেংগুৱেজ অ'কে এতিয়া পাইথনটো হ'ল এটা আৰু অ'কে আৰু এটা কথা এতিয়া প্ৰগ্ৰেমবিলাক যেতিয়া আমি ৰান কৰোঁ সেই প্ৰগ্ৰেমবিলাক আগতে বহুত লেংগুৱেজৰ প্ৰগ্ৰেমছবোৰ আমি কম্পাইল কৰিব লাগে অ'কে কম্পাইল কৰা মানে কি মানে সেইটো হিউমেন লেংগুৱেজৰ মানে আমি যোনটো লেংগুৱেজত লিখোঁ আমি প্ৰগ্ৰেমবিলাক ইংলিছত লিখি আছো ন মানে এইটো যেনিবা এইটো এটা প্ৰগ্ৰেম হা এইটো এটা নতুন এটা প্ৰগ্ৰেম মই হেৰি কৰিছিলোঁ মই লিখিছিলোঁ হেৰি কাৰণে GIS
GIS ডেটা মেনিপুলেশ্যনৰ এক্সাম্পল দিবলৈ কাৰণে অ'কে চ' এইটো প্ৰগ্ৰেমটো আমি এনেকৈ লিখিছোঁ মই এতিয়া ৰাইট চ' এইটো যোনটো লেংগুৱেজত লিখিলোঁ মই এইটো লেংগুৱেজ অকল মানুহেহে পঢ়িব পাৰে আমি পঢ়িব পাৰোঁ আৰু আমি বুজি পাওঁ অ'কে ইয়াৰ চিনটেক্স এটা আছে হয় চিনটেক্স এটা আছে মানে এইটো লেংগুৱেজ কেনেকৈ আমি লিখিব লাগে ক'ৰবাত কলন দিব লাগে এনেকৈ দুটা পেৰামিটাৰ হেৰি কৰিবৰ কাৰণে ছিগনিফাই কৰিবৰ কাৰণে এনেকৈ ব্ৰেকেটত লিখি পেলাই কমা দিব লাগে আৰু ফাংচন কল কৰিব লাগিলে ফাংচনৰ নামটো লিখি পেলাই তাৰপিছত ব্ৰেকেট দি পেলাই তাৰ ভিতৰত আৰ্গুমেণ্টবিলাক পেৰামিটাৰবিলাক পাছ কৰিব লাগে এইবিলাক হ'ল সেই প্ৰগ্ৰেমিং লেংগুৱেজৰ ৰুল ন এই ৰুলবোৰ আৰু যেনেকৈ এই প্ৰগ্ৰামটো লিখা হৈছে ইংলিছ লেংগুৱেজ ইউজ কৰি পেলাই সেইটো মানুহে বুজি পোৱা লেংগুৱেজ ৰাইট সেইটো মানুহে বুজি পাই মানুহে ইজিলি প্ৰগ্ৰাম কৰিব পাৰাকে লিখা বনোৱা লেংগুৱেজ হয় সেইটো ৰাইট সেইটোকে কয় হাই লেভেল লেংগুৱেজ হা মই এই প্ৰথম দিনা কৈছিলোঁ এইবোৰ কথা ফাৰ্ষ্ট ডে মনত যদি আছে ৰাইট তাৰ শ্লাইড ডেক এটা আছিল একচুৱেলি মই এইটো চাওঁ মই এইটো যদি আছে যদি I can show it to you again. Programming language types itu ada sini ke? Yeah, okay. Itu ada hasil okay. Ada. Okay, itu noh. ক'ত মই কৰিছিলোঁ এইটো ৰাইট এইটো এই ফাৰ্ষ্ট ক্লাছত মই এইবোৰ কথা কৈছিলোঁ তোমালোকৰ মনত যদি আছে তোমালোকৰ ৰাইট চ' চবতকৈ তলত থাকে হাৰ্ডৱেৰটো হা বাইদেউ মোৰ স্ক্ৰীনটো তোমালোকে দেখা পাই আছেনে অ'কে চ' চবতকৈ তলত থাকে হাৰ্ডৱেৰটো মানে য'ত আমাৰ কম্পিউটাৰ মেমৰি মাডাৰবোৰ্ড ৰেম হাৰ্ড ডিস্ক সেইবোৰ বস্তু ৰাইট আৰু তাৰো ওপৰত সেইবোৰ বস্তুক সেইবোৰ হাৰ্ডৱেৰ কম্পনেণ্টছক প্ৰগ্ৰেম কৰিবলৈ কাৰণে দেৰ ইজ ছামথিং কল্ড মেচিন লেংগুৱেজ যোনটো অকল সেই হাৰ্ডৱেৰটোৱে বুজি পাব মেচিন লেংগুৱেজটো অকল জিৰ'ছ আৰু ওৱানত থাকে আৰু জিৰ' আৰু ওৱানত ৰিপ্ৰেজেণ্ট কৰাটোকে বাইনাৰী বুলি কয় অ'কে এইটো কয় বাইনাৰী লেংগুৱেজ অ'কে এইটো কয় কি কয় এইটো বাইনাৰী লেংগুৱেজ চৰি বাইনাৰী ফৰ্ম বুলি ক'ব পাৰি তুমি ক'ব পাৰা অ'কে এইটো মই লিখিব খুজিছিলোঁ কেনেকৈ লিখিম হেৰি আছে নেকি অ'কে চ' ইয়াতে হেৰি এনোটেট কৰিব নোৱাৰি নেকি ইয়াতে অ'কে এটা কাম কৰোঁ মই টেক্সট বক্স ইয়াতে লিখি দিম অ'কে চ' এইটোকো কয় এইটো বাইনাৰী হা এইটো হ'ল বাইনাৰী জিৰ'ছ এণ্ড ওৱানছ মানে বাইনাৰী মানে দুটা ন বাইনাৰী মানে মানে দুটা বাইনাৰী মানে দেৰ আৰ টু অফ দেম ওৱান ইজ জিৰ' এণ্ড ওৱান ইজ ওৱান ৰাইট চ' কম্পিউটাৰবিলাকে বুজি পোৱা লেংগুৱেজটো ভাষাটো হ'ল বাইনাৰী লেংগুৱেজ যোনটো অকল জিৰ' আৰু ওৱানত ৰিপ্ৰেজেণ্ট কৰে তাৰমানে আমি যিবিলাক লিখোঁ শব্দবোৰ বা নাম্বাৰ্ছবোৰ চব ৱৰ্ডছবোৰ চব কেৰেক্টাৰ্ছ বুলি কয় যেনিবা জিৰ' আৰু ওৱানটো দুটা কেৰেক্টাৰ হ'ল ABCD সেইবোৰ চব কেৰেক্টাৰ্ছ সেই চব কেৰেক্টাৰ্ছবোৰ কম্পিউটাৰে বুজি পোৱা লেংগুৱেজ যোনটো বাইনাৰী লেংগুৱেজ সেই বাইনাৰী লেংগুৱেজত কনভাৰ্ট কৰি পেলাই কম্পিউটাৰটো দিলেহে কম্পিউটাৰটো বুজি পাব অ'কে ফৰ এক্সাম্পল নাম্বাৰ 2 যে লিখোঁ আমি ৰাইট নাম্বাৰ 2টো যোনটো এইটো 2টো হ'ল আমাৰ ডেচিমেল নাম্বাৰ অ'কে কিন্তু কম্পিউটাৰ এইটো বুজি পাব লাগিলে এইটো 1 0 এনেকৈ লিখিব লাগিব 10 হৈ যাব এইটো অ'কে এইটো কেনেকৈ এইটো হয় সেইটো আকৌ আমি হেৰি বেলেগকৈ বুজিব লাগিব অ'কে বাট 1 and 0 10 বুলি নকয় এইটো 1 0 বুলি কয় অ'কে নাম্বাৰ 2টো 1 0 হয় নাম্বাৰ 8টো যেনিবা অ'কে নাম্বাৰ 8টো যোনটো আমাৰ ডেচিমেল আমাৰ হিউমেন আমি মানুহে কোৱা
নিউমেৰিকেল চিষ্টেমত যোনটো আমি নাম্বাৰ 8 বুলি ক'ম সেইটো কম্পিউটাৰ ক'ব লাগিলে তুমি 100 বুলি লিখিব লাগিব বাইনাৰীত ওকে 100 লিখিব লাগিব 100 বুলি নক'ব এইটো 100 বুলি ক'ব ওকে বাইনাৰীত তো তেনেকে নাম্বাৰ এ যেনিবা এই যোনটো লেটাৰ এ ওকে এই এটো আই থিংক কি আছে মই এইটো অলপ চাব লাগিব হা মোৰ মনত নাই এইটো এটো মই এইটো গুগল কৰি আছো হা ইন বাইনাৰী এটো হা এটো হ'ল 65 ওকে সো এটো 65 হ'ল ইন ডেচিমেল মানে আমি হিউম্যান আন্ডাৰষ্টেণ্ডিঙৰ যোনটো নাম্বাৰ লিখিম এইটো 65 হ'ব আৰু বাইনাৰীটো লিখিব লাগিলে এইটো এনেকে লিখিব লাগিব 01000001 ওকে এইটো হ'ল 65 এই নাম্বাৰ এই দুটো এই 0 আৰু 1ৰ যোনটো আমি এটা মালা বনালো এইটো হ'ল 65 ডেচিমেল আৰু সেই 65 টো ASCII characters A B C D বিলাকক কয় ASCII characters okay ASCII characters তো সেইটো হ'ল A okay তো এনিৱে মই ক'ব খুজিছো যে সো এই কম্পিউটাৰে এইবিলাকে বুজি পায় এই 10100 এইটো 01000001 সেইটো কম্পিউটাৰ এইটো ল্যাঙ্গুৱেজে বুজি পায় কিন্তু আমি এইটো ল্যাঙ্গুৱেজত কিন্তু আমি প্ৰগ্ৰাম লিখিব নোৱাৰো তো আমি লিখিবলৈ হলে আমাক তাতকে এটা হায়াৰ লেভেল ল্যাঙ্গুৱেজ লাগিব ওকে ৰাইট সো এই মেচিন ল্যাঙ্গুৱেজতকে আৰু এটা হাই লেভেল ল্যাঙ্গুৱেজ হ'ল অ্যাসেম্বলি ল্যাঙ্গুৱেজ ওকে অ্যাসেম্বলি ল্যাঙ্গুৱেজটোও কম্পিউটাৰ ডাইৰেক্টলি বুজি নাপায় কিন্তু সেইটো ল্যাঙ্গুৱেজটো কম্পিউটাৰতকে আৰু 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 হেৰি হয় সেইটো ল্যাঙ্গুৱেজটো কম্পিউটাৰ আৰু ক্লোজ হয় মানে কম্পিউটাৰ সৈতে হাৰ্ডৱেৰ আৰু ক্লোজ হয় ওকে তাৰে ওপৰত থাকে হাই লেভেল ল্যাঙ্গুৱেজ বিলাক ওকে তো পাইথন জাভাস্ক্ৰিপ্ট এইবিলাক হ'ল হাই লেভেল ল্যাঙ্গুৱেজ এই হাই লেভেল ল্যাঙ্গুৱেজ বিলাক মানুহে বুজি পায় ওকে তো যেনেকে এই আমি যে প্ৰগ্ৰামটো লিখিলো এইটো হ'ল আমাৰ পাইথন প্ৰগ্ৰামটো হাই লেভেল ল্যাঙ্গুৱেজ ওকে সো এইটো এই ল্যাঙ্গুৱেজটো এই হাই লেভেল ল্যাঙ্গুৱেজ প্ৰগ্ৰামটো কম্পিউটাৰে বুজি পোৱা ভাষাত তাৰমানে জিৰ'ছ আৰু ওৱানছত ট্ৰান্সলেট কৰিব লাগিব আৰু তাৰ কাৰণে কিছুমান ল্যাঙ্গুৱেজত কম্পাইলাৰ এটা থাকে তাৰপিছত দেৰ ইজ সামথিং কল্ড এছেম্বলাৰ এজ ৱেল ওকে সো সেইবোৰ টুলছ ইউজ কৰে কম্পিউটাৰে বুজি পোৱা ল্যাঙ্গুৱেজলৈ ট্ৰান্সলেট কৰিবলৈ কাৰণে ওকে সো আৰু তাৰপিছত আৰু এটা কনচেপ্ট এটা আছে ইণ্টাৰপ্ৰিটাৰ বুলি ওকে ইণ্টাৰপ্ৰিটাৰ সো তাকে ইয়াতে কোৱা হৈছে এইটো যে পাইথন ইজ এন ইণ্টাৰপ্ৰিটেড ল্যাঙ্গুৱেজ ওকে আৰু তাৰ কম্পেৰিজনত জাভাটো হ'ল এটা কম্পাইলড ল্যাঙ্গুৱেজ এইটো তুমি কম্পাইল কৰিব লাগিব ওকে তেনেকে C# টো এটা কম্পাইল ল্যাঙ্গুৱেজ তাৰ কাৰণে বেলেগ এটা টুল লাগিব যাক কয় কম্পাইলাৰটোৱে সেই হাই লেভেল ল্যাঙ্গুৱেজটোৰ পৰা মেচিন ল্যাঙ্গুৱেজলৈ ট্ৰান্সলেট কৰি দিয়ে কম্পিউটাৰে বুজি পোৱা ল্যাঙ্গুৱেজলৈ ট্ৰান্সলেট কৰি দিয়ে ওকে তাৰপিছত ইণ্টাৰপ্ৰিটেড মানে কি তো ইণ্টাৰপ্ৰিটেড মানে সব যি আমি লিখিছো সেইটো এটা ইণ্টাৰপ্ৰিটাৰে বুজে ওকে আৰু সেই ইণ্টাৰপ্ৰিটাৰটোৱে বুজি পেলে লাইন বাই লাইন কোডটো এক্সিকিউট কৰে মানে ৰান কৰে ওকে তো মানে ইণ্টাৰপ্ৰিটাৰটোৱে কি কৰে কম্পিউটাৰে যি আমি যিটো লিখিছো ৰাইট সেইটো লাইন বাই লাইন পঢ়ি পেলে কম্পিউটাৰে বুজি পোৱা মেচিন কোডলৈ সেইটো কনভাৰ্ট কৰিব আৰু সেইটো এক্সিকিউট চলাই দিব ওকে সো এইটো আমি যে লিখিলো যেনিবা ইয়াতে যেতিয়া এইটো প্ৰগ্ৰামটো ৰান কৰিম এই ইম্পোৰ্ট জিঅ'পাণ্ডাছ GPD এইটো এটা লাইব্ৰেৰী এটা ইম্পোৰ্ট কৰিছে ন সেইটো পেকেজ এটা ইম্পোৰ্ট কৰিছে তো এইটো ইম্পোৰ্টটো ইণ্টাৰপ্ৰিটাৰে লাইনটো পঢ়ি পেলে তাৰে কৰেস্পন্ডিং মানে তাৰ সেইটো মেচিন কোডত কি হ'ব সেইটো ট্ৰান্সলেট কৰি পেলে সেইটো ৰান কৰি দিব ওকে তেনেকে ইচ এণ্ড এভৰি লাইন বাই লাইন এনেকে এক্সিকিউট কৰিব ইণ্টাৰপ্ৰিট কৰিব
চেঞ্জ কৰিব কনভাৰ্ট কৰিব আৰু ৰান কৰিব ওকে সো পাইথনটো তেনেকৈ হ'ল এটা ইণ্টাৰপ্ৰিটেড লেংগুৱেজ ওকে তো .NET যিবিলাক লেংগুৱেজ থাকে C# ASP.NET ইয়াতে ASP এটা আছে ASP.NET F# whatever all of these languages এইবিলাককো কম্পাইল কৰিব লাগে আৰু কম্পাইল কৰি পেলাই ৰান কৰিব লাগে ওকে সো কম্পাইলাৰ আৰু ইণ্টাৰপ্ৰিটাৰ ডিফাৰেন্সটো কি কম্পাইলাৰে গোটেই প্ৰগ্ৰামটোক এবাৰতে পঢ়ি পেলাই তোমাক বেলেগ এটা ফাইল এটা জেনাৰেট কৰি দিব যোনটো এক্সিকিউটেবল ফাইল বুলি কয় সেই এক্সিকিউটেবল ফাইলটোহে তুমি ৰান কৰিব পাৰিবা বুজিছা কিন্তু পাইথনটোক আমি চেঞ্জ কৰি পেলাই বেলেগ ফাইল বনাব নালাগে পাইথনটোক আমি ডাইৰেক্টলি এনেকেই ৰান কৰিব পাৰোঁ কাৰণ পাইথনটোক ইণ্টাৰপ্ৰিটাৰে লাইন বাই লাইন পঢ়ি পেলাই মেচিন লেংগুৱেজৰ কনভাৰ্ট কৰি পেলাই ৰান কৰি দিয়ে ওকে তো সেইটো এটা ডিফাৰেন্স ওকে আৰু পাইথনটো হ'ল ওপেন চ'ৰ্চ এতিয়া প্ৰগ্ৰেমছবোৰ নহয় দুটা মেইন কেটেগৰী থাকে এটা হ'ল লাইচেন্স প্ৰগ্ৰেমছ বা লাইচেন্স লেংগুৱেজেছ লাইচেন্স ছফ্টৱেৰ টুলছ ছফ্টৱেৰছ আৰু এটা হ'ল ওপেন চ'ৰ্চটো হ'ল ওপেন চ'ৰ্চ কমিউনিটি মানে ফ্ৰী কমিউনিটি মানে এই যেনেকে তুমি লিনাক্স অপাৰেটিং চিষ্টেমটোৰ বিষয়ে শুনিছানে লিনাক্স ইউনিক্স বেছ অপাৰেটিং চিষ্টেম শুনিছানে এইবোৰ নামবিলাক শুনিছানে ইউজ কৰিছানে কেতিয়াবা ইউনিক্স অপাৰেটিং চিষ্টেম লিনাক্স অপাৰেটিং চিষ্টেম নাই ন চ' সেইটো এটা যেনেকে আমি এইটো প্ৰগ্ৰাম আমি উইণ্ডোজত চলাই আছো ন আমাৰ এই মাইক্ৰ'ছফ্ট এই পাৱাৰ পইণ্ট শ্লাইডবোৰ আমাৰ এই পাইথন কোডৰ কমাণ্ড লাইন এইবিলাক চব আমি উইণ্ডোজত চলাই আছো ৰাইট এইটো কিন্তু আমি লিনাক্স অপাৰেটিং চিষ্টেমতো চলাব পাৰোঁ আমি যদি এপল কম্পিউটাৰ ইউজ কৰোঁ তেতিয়াহ'লে সেইটো এপল OSত চলিব iOSত চলিব ৰাইট চ' এইবিলাক বেলেগ বেলেগ অপাৰেটিং চিষ্টেম হয় অ'কে তো লিনাক্স অপাৰেটিং চিষ্টেমটো হ'ল এটা অ'পেন চ'ৰ্চ অপাৰেটিং চিষ্টেম মানে সেইটো ফ্ৰী আমি তাৰ সেইটো ইউজ কৰিবৰ কাৰণে কাকো আমি পইচা দিব নালাগে অ'কে কিন্তু উইণ্ডোজ অপাৰেটিং চিষ্টেমটো ইউজ কৰিবৰ কাৰণে লাইচেন্স আমি কিনিব লাগে অ'কে আৰু মাইক্ৰ'ছফ্টক আমি পইচা দিব লাগে বুজিছানে চ' তো .NET ফ্ৰেমৱৰ্ক যোনটো হয় সেইটো মাইক্ৰ'ছফ্টৰ প্ৰডাক্ট হয় আৰু আমি মাইক্ৰ'ছফ্টৰ পৰা লাইচেন্স কিনি পেলাইহে এইটো আমি ইউজ কৰিব পাৰোঁ কিন্তু আমি পাইথনটো ইউজ কৰিবৰ কাৰণে আৰু জাভাটো ইউজ কৰিবৰ কাৰণে আমি কাকো একো পইচা দিব নালাগে আমি ডাইৰেক্টলি আমি চ'ৰ্চ প্ৰগ্ৰামটো লিখি পেলাই আমি ৰান কৰিব পাৰোঁ কাকো একো পইচা টইচা নিদিয়াকৈ ইট ইজ অ'পেন চ'ৰ্চ এণ্ড ইট ইজ ফ্ৰী অ'কে চ' এইটো এটা মেইন ডিফাৰেঞ্চ এই তিনিটা লেংগুৱেজ আৰু প্লেটফৰ্মৰ মাজত অ'কে আৰু পাইথনটো হ'ল ইট ইজ গ্ৰেট ফৰ কুইক ডেভেলপমেণ্ট আমি পটককৈ কিবা এটা যদি প্ৰগ্ৰেম এটা বনাব খোজোঁ তেতিয়া পাইথন ইজ ভেৰি গুড অ'কে পটককৈ লিখিব পাৰোঁ আৰু কম্পাইল কৰিব নালাগে উই কেন ৰান ইট ৰাইট ৱে অ'কে আৰু ডেটা চায়েন্স ডেটা ইঞ্জিনিয়াৰিং ডেটা মেনিপুলেশ্যনৰ কাৰণে পাইথনটো বহুত ভাল হয় বহুত লাইব্ৰেৰিজ আছে বহুত পেকেজেছ আছে যোনবিলাক আমি ইম্পৰ্ট কৰি পেলাই আমি পটককৈ আমি কিবা এটা ডেটা মেনিপুলেশ্যন আমি প্ৰগ্ৰেম এটা লিখিব পাৰোঁ অ'কে কিন্তু .NET আৰু জাভাটো এইবিলাক বহুত GUI বেছড আপোনাৰ গ্ৰাফিকেল ইউজাৰ ইণ্টাৰফেচ থকা এপ্লিকেশ্যনছ আৰু এণ্টাৰপ্ৰাইজ গ্ৰেড এপছ মানে এণ্টাৰপ্ৰাইজ এপ মানে যোনবিলাক এপ্লিকেশ্যন ডাঙৰ কোম্পানীবোৰত ইউজ কৰিব পাৰি বা ইউজ হ'ব তেনেকুৱা ধৰণৰ প্ৰগ্ৰেম লিখিব লাগিলে আমি .NET বা জাভা ইউজ কৰিব পাৰোঁ অ'কে বহুত গেমছবোৰ যেনিবা সেইবোৰ জাভা ইউজ কৰি পেলাই ডেভেলপ কৰা হয় অ'কে তো জাভা আৰু .NET দুটাও হাই লেভেল লেংগুৱেজেছ হয় পাইথনটো হাই লেভেল লেংগুৱেজ হয় বাট দে আৰ কম্পাইল্ড লেংগুৱেজেছ and they are used for more Windows and enterprise applications, enterprise software. And Java is also good for large scale systems. Large scale systems মানে কি মানে বহুত ডাঙৰ যদি
চিষ্টেম থাকে য'ত মানে যেনিবা মই ছফ্টৱেৰটো বহুত বেলেগ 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 চিষ্টেমছত ৰান কৰি আছোঁ, বেলেগ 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 কম্পিউটাৰ্ছত ৰান কৰি আছোঁ, আৰু তাৰে পৰা আমি সেইবোৰ চিষ্টেম মাজত কমিউনিকেশ্যন আমি বিল কৰিব খুজিছোঁ যেনিবা হা, ডিষ্ট্ৰিবিউটেড চিষ্টেমছ বুলিও কয় সেইটোক। অ'কে, চ' সেই তেনেকুৱা ধৰণৰ কমপ্লিকেটেড প্ৰগ্ৰামছ লিখিবলৈ কাৰণে জাভা ইজ গুড। অ'কে, তাৰে পিছত পাৰফৰ্মেন্স। অ'কে, পাৰফৰ্মেন্স মানে কিমান ভালকে ৰান কৰিব পাৰি বা কিমান ফাষ্ট বা শ্ল' হয় আমি এইবোৰ লেংগুৱেজত প্ৰগ্ৰাম লিখিলে হা। তো পাইথনটো শ্ল' হয়, পাইথন বিকজ পাইথনটো ৰান টাইম স্পীডটো শ্ল' হয়, বিকজ পাইথনটো যিহেতু ইণ্টাৰপ্ৰিটেড, লাইন বাই লাইন পঢ়ি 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 গৈ পেলাই ইণ্টাৰপ্ৰিটাৰটোৱে লাইন বাই লাইন বুজিব, তাৰপিছত সেইটো হেৰি কৰিব, ৰান কৰিব ন। তো পাইথনটো চলিবৰ কাৰণে অলপ সময় লাগে সেইকাৰণে, ৰাইট। কিন্তু বাকী ডটনেট আৰু জাভা যিহেতু এইটো কম্পাইলড হৈ যায়, মানে সময়টো লাগিব, কম্পাইল কৰিবৰ কাৰণে সময়টো লাগিব হা। ৰান টাইম স্পীডটো কিন্তু ফাষ্ট হ'ব, কাৰণ ৰান টাইমত সি কম্পাইলড কোডটোহে ৰান কৰিব। এইটো কথাটো বুজিছানে? পাইথনটো আমি পাইথন ফাইলটোকে ডাইৰেক্টলি আমি ৰান কৰি দিব পাৰোঁ ন, পাইথন ফাইলটোকে ডাইৰেক্টলি ৰান কৰি দিব পাৰোঁ, কিন্তু এইটো ৰান কৰোঁতে ইণ্টাৰপ্ৰিটাৰটো লাইন বাই লাইন এনেকৈ পঢ়ি পঢ়ি গৈ পেলাই ৰান কৰিব, ৰাইট। সেইকাৰণে অলপ সময় লাগে, ৰাইট। কিন্তু জাভা আৰু ডটনেটত যোনটো প্ৰগ্ৰাম লিখা হয় সেইটো লাইন বাই লাইন ৰান নকৰে, সেইটো কম্পাইলাৰে এবাৰ অলপ সময় লৈ পেলাই বেলেগ এটা ফাইল এটা বনাই দিব তুমি। চ' ফৰ এক্সাম্পল এইটো যোনটো তুমি gis-commented.py এটা ফাইল এটা আছে, ৰাইট, সেই ফাইলটো কম্পিউটাৰে বেলেগ এটা ফাইল তাৰ সেইটোৰ আমি ইউজ কৰি পেলাই বেলেগ এটা ফাইল এটা বনাই দিব, আৰু সেই ফাইলটোহে ৰান কৰিব তুমি। তো সেই ফাইলটো যোনটো ফাইল বনাই দিয়ে সেই ফাইলটো ৰান কৰিবৰ কাৰণে সময় নালাগে, সেইটো সোনকালে ৰান হৈ যাব, কিন্তু সময় ক'ত লাগিব, কম্পাইল কৰিবলৈ কাৰণে। অ'কে, আৰু মেমৰি মানে ৰেম যোনটো তোমাৰ ৰেণ্ডম এক্সেছ মেমৰি হয়, যোনটো ইউজ কৰি পেলাই কম্পিউটাৰে প্ৰগ্ৰামটো ৰান কৰে, সেইটো পাইথনত বেছিকৈ ইউটিলাইজ হয়, মানে মেমৰি বেছি খায় পাইথন লেংগুৱেজ হেৰি ৰান কৰিলে। অ'কে, ডটনেটটো এফিচিয়েণ্ট হয়, মানে মেমৰি অলপ কমকৈ খায়। অ'কে, জাভাও মেমৰি খায়, বিকজ জাভা এক্সিকিউট কৰিবলৈ কাৰণে জাভা JRE বুলি এটা কনচেপ্ট এটা আছে, জাভা ৰান টাইম ইঞ্জিন। সেই ৰান টাইম ইঞ্জিনটোতহে আমি জাভা বাইট কোড বুলি কয়, মানে জাভা কম্পাইলাৰটোৱে বেলেগ এটা ইণ্টাৰমিডিয়েট ফৰ্মত প্ৰগ্ৰামটো বনাই দিয়ে, যাক বাইট কোড বুলি কোৱা হয়। আৰু সেই বাইট কোডটো জাভা ৰান টাইম ইঞ্জিনে JRE ইণ্টাৰপ্ৰিট কৰি পেলাই ৰান কৰে প্ৰগ্ৰামটো হা। তো জাভা প্ৰগ্ৰামটো ৰান কৰিবৰ কাৰণে অলপ বেছি সময় লাগে, কিন্তু পাইথনতকে কম লাগে তথাপিও। চৰি, কি কৈছোঁ মই, তাৰ মেমৰি ইউচেজটো পাইথনতকে কম লাগে, কিন্তু ডটনেটতকে বেছি লাগে মেমৰি জাভাক। অ'কে, ইন জেনেৰেল। অ'কে, তাৰপিছত এই অপটিমাইজেশ্যনছ, পাইথনটো চামথিং কল C এক্সটেনশ্যনছ বুলি আছে, যাৰ থ্ৰুৰে পাইথন লেংগুৱেজটোক বা পাইথন প্ৰগ্ৰামবোৰক আমি আৰু অপটিমাইজ কৰিব পাৰোঁ। অপটিমাইজ কিহৰ কাৰণে কৰিব পাৰোঁ, যাতে সেইটো আৰু অলপ ভালকে আৰু অলপ স্পীডলৈ ৰান কৰক বা কম মেমৰি কনজিউম কৰক। অ'কে, আৰু ডটনেটটো অলৰেডি হাইলি এফিচিয়েণ্ট, মেমৰি অলপ কমকৈ লয়, আৰু ইট ইজ ফাষ্ট, ইট ইজ কম্পাইল্ড, তাৰ অপটিমাইজেশ্যনটো অলৰেডি ইট ইজ হায়াৰ দেন এটলিষ্ট পাইথন এণ্ড জাভা। অ'কে, আৰু জাভাটোকো চামথিং কল হটস্পটছ অপটিমাইজেশ্যন ইউজ কৰি পেলাই অপটিমাইজ কৰিব পাৰি। অ'কে, ইয়াতে এই ডিটেইলবিলাকত ইমান যাব নালাগে এতিয়া, মাত্ৰ এইটো কথা বুজা যে যোনটো প্ৰগ্ৰাম তুমি লিখা কিবা এটা কাম এটা কৰাবলৈ কাৰণে, সেই প্ৰগ্ৰামটোকে বেলেগ বেলেগ ধৰণেৰে বা বেলেগ বেলেগ টুলছ বা বেলেগ বেলেগ প্ৰকাৰেৰে লিখি পেলাই
আমি আৰু অলপ ফাষ্ট এক্সিকিউট কৰাব পাৰোঁ বা মেমৰি কনজাম্পশ্যনটো আমি কম কৰোৱাব পাৰোঁ অ'কে ফৰ এক্সাম্পল তুমি ইয়াতে যি লিখিছা এই প্ৰগ্ৰেমটোকে আৰু এই প্ৰগ্ৰেমটো যি কৰিছে যি কাম কৰি আছে সেইটোকেই আমি অলপ বেলেগ ধৰণেকে লিখি পেলাই আৰু ফাষ্ট আমি চলাব পাৰোঁ অ'কে চ' সেইটো হ'ল তাকে কয় অপটিমাইজেশ্যন অ'কে okay so that is called an optimization okay so there are different ways of optimizing the runtime speed and memory usage of the different programs or different programs and platforms which is .NET is a platform so a platform GA language tumi nilikha kyo you can optimize it that way okay এতিয়ালৈকে বুজিছানে তোমালোকে নে কিবা কনফিউজন আছে ক'বাচোন অলপ কনফিউজিং হ'ব পাৰে বাট থুলমূলকে এই কনচেপ্টটো বুজিছানে অ'কে ঠিক আছে চ' আৰু কি ডেভেলপমেণ্ট ইউজ কেছ মানে এই লেংগুৱেজ বিলাকত কি ধৰণৰ প্ৰগ্ৰেমছ আমি বনাব পাৰোঁ অ'কে আৰু সেই প্ৰগ্ৰেমছবোৰ বনাবলৈ কাৰণে কি ধৰণৰ পেকেজ বা কি ধৰণৰ টুলছ আমি ইউজ কৰিব পাৰোঁ অ'কে চ' যেনিবা পাইথনত যদি আমি ৱেব ডেভেলপমেণ্ট কৰিব খোজোঁ তাৰমানে আমি ৱেবছাইট বনাব খোজোঁ যেনিবা অ'কে ৱেবছাইট যদি আমি বনাব খোজোঁ পাইথন লেংগুৱেজত দেন উই ইউজ চামথিং কল জাংগো এণ্ড ফ্লাস্ক অ'কে যদি আমি .NETত বনাব খোজোঁ দেন দেট ইজ ASP.NET জাভাত বনাব খোজোঁ দেন দেট চামথিং কল স্প্ৰিং জাকাৰ্টা অ'কে আৰু যদি আমি ডেস্কটপ এপ্লিকেশ্যন বনাব খোজোঁ মানে আমি যদি আমাৰ লেপটপত ৰান কৰিবলৈ কাৰণে যদি আমি কিবা এপ্লিকেশ্যন বনাব খোজোঁ তেতিয়াহ'লে এইবোৰ পেকেজ আছে ইউজ কৰিব পাৰোঁ অ'কে PyQt tkinter these are all packages অ'কে ডিফাৰেণ্ট লাইব্ৰেৰিজ যোনটো আমি ইম্পৰ্ট কৰি পেলাই আমি ইউজ কৰিব পাৰোঁ তেনেকৈ .NETৰ WinForms WPF আছে জাভা FX সুইং এইবিলাক আছে অ'কে আমি যদি মোবাইল এপ্লিকেশ্যন বনাব খোজোঁ যোনটো আমি মোবাইলত আমি ৰান কৰিব খোজোঁ then there's called something called Kiwi okay in Python Xamarin .NET Maui in .NET framework Java development and Android or natively hoy okay tamane ami Java jodi ami likhu program eta hetu Android ot ami directly run kori paru hetu okay এইবোৰ তোমালোকে কেতিয়াবা নিজে তোমালোকে ট্ৰাই কৰি চাব পাৰা অ'কে জাভা প্ৰগ্ৰেমটো আগতে শিকিব লাগিব তোমালোকে কেনেকৈ জাভাত প্ৰগ্ৰেম কৰিব লাগে বাট ইফ ইউৰ ইণ্টাৰেষ্টেড আমি কেতিয়াবা সেইটোও ট্ৰাই কৰিব পাৰোঁ অ'কে ইফ ইউৰ ইণ্টাৰেষ্টেড মোক জনাবা অ'কে চ' মোবাইল এপ্লিকেশ্যনৰ কাৰণে এইবোৰ আছে তাৰপিছত ডেটা চায়েন্স আমি যদি ডেটা চায়েন্স মানে ডেটা মেনিপুলেশ্যন কৰিব খোজোঁ ডেটা মেনিপুলেশ্যন যদি কৰিব খোজোঁ তেতিয়াহ'লে পাইথনত আমি এই পাণ্ডাছ নামপাই এইবোৰ পেকেজেছ ইউজ কৰি পেলাই কৰিব পাৰোঁ অ'কে অ'কে .NETত কিন্তু ডেটা মেনিপুলেশ্যনৰ কাৰণে ডাইৰেক্টলি একো নাই বাট আমি তাৰে যোনবিলাক প্ৰগ্ৰেমিং লেংগুৱেজ থাকে সেইবোৰ ইউজ কৰি পেলাই উই কেন ৰাইট আৱাৰ অ'ন ডেটা মেনিপুলেশ্যন ফাংচনছ বা প্ৰগ্ৰেমছ অ'কে তেনেকে জাভাত দেৰ চামথিং কল ডিপ লাৰ্ণিং ফৰ জে বুলি নতুন এটা ইমাৰ্জিং লাইব্ৰেৰী এটা বনি আছে এইটো বনিছে নে বনা হৈছে এইটো মই চাওঁ ৰ'বা হা এইটো এটা মেচিন লাৰ্ণিং লেংগুৱেজেছ মেচিন লাৰ্ণিং জাভা লাইব্ৰেৰী হয় open source free of course java free হয় so it is a deep learning framework but deep learning library okay the machine learning আজিকালি artificial intelligence বহুত হেৰি হয় বহুত পপুলাৰ হৈ গৈছে ৰাইট and বহুত prevalent হৈ গৈছে সবতে আজিকালি artificial intelligence ইউজ কৰি পেলাই বহুত কাম কৰিব পাৰি ৰাইট মই এই শ্লাইডবোৰ যে বনালো এই শ্লাইডবোৰ মই AI ইউজ কৰি পেলাই বনাইছো একচুৱেলি okay ChatGPT ইউজ কৰি পেলাই বনাইছো ডাইৰেক্টলি এনেকে বনা নাই ChatGPT মোক বেসিক শ্লাইডবোৰ দিছে and তাৰ ওপৰত মই মডিফাই কৰি পেলাই তোমালোকক প্ৰেজেন্ট কৰিবলৈ কাৰণে প্ৰেজেন্টেবল শ্লাইড বনাই দিছো মই ওকে বাট বহুত কাম ChatGPT কৰি দিব পাৰে ৰাইট সো তোমালোকে
এইটো AI ইউজ কৰিবৰ কাৰণে শিকিবা চবে ChatGPT grok.ai আছে তাৰপিছত Co-Pilot আছে মাইক্ৰ'ছফ্টৰ এইবোৰ চব AI তোমালোকে ইউজ কৰিবা অ'কে কৰিব শিকিবা ৰাইট চ' তেনেকে আৰু সেই আৰ্টিফিচিয়েল ইণ্টেলিজেন্স এপ্লিকেশ্যন বনাবলৈ কাৰণে দেৰ চামথিং কল মেচিন লাৰ্নিং তো মানে মেচিনক কেনেকে আমি শিকাব পাৰোঁ কিবা এটা কাম নিজে অট'নমাছলি কৰিবলৈ কাৰণে অ'কে দোজ আৰ কল মেচিন লেংগুৱেজ মেচিন লাৰ্নিং আৰু তাৰ কাৰণে মেচিন লাৰ্নিঙৰ মডেলছ ডেভেলপ হয় বেলেগ বেলেগ ধৰণৰ কাম কৰিবলৈ কাৰণে বেলেগ বেলেগ ML মডেলছ ইউজ কৰিব পাৰি ML মডেলছ ML পেকেজেছ অ'কে তো তেনেকে জাভাত যদি আমি ডেটা মেনিপুলেশ্যন কৰিবলৈ কাৰণে আমি আইডাৰ আমি নিজৰ লেংগুৱেজ নিজৰ প্ৰগ্ৰামছ লিখিব পাৰোঁ or else we can use something called deep learning for J which is a deep learning library for Java তাক ইউজ কৰি পেলাই we can do advanced data manipulation okay enterprise systems enterprise মানে একদম যোনটো কাস্টমাৰ ফেচিং এপ্লিকেশ্যন যোনটো হয় এণ্টাৰপ্ৰাইজ গ্ৰেড মানে যোনটো মানুহে কিনিব পৰা এপ্লিকেশ্যনছ পইচা দি পেলাই মানুহক বেচিব পৰা এপ্লিকেশ্যনছ তেনেকুৱা নিচিনা এপ্লিকেশ্যন বনাবলৈ কাৰণে .NET আৰু জাভা বেষ্ট হয় পাইথনৰটো মডাৰেট হ'ব বাট পাইথন ইজ বেষ্ট ফৰ ডুইং কুইক প্ৰগ্ৰামছ কুইক টেষ্ট and quick data manipulation programs okay so python to iman enterprise grade applications banabole karone python to iman use nohoy okay enterprise grade application boror bhal user interface thakibo dhune user interface thakibo hebor besi fast cholibo right but python because it is interpreted language it will take longer to execute things in python okay so you can into enterprise grade no definitely nohoy okay তাৰপিছত কি টুলিং এণ্ড আইডিজ অ'কে মানে পাইথনটো এই লেংগুৱেজবিলাক ক'ত আমি ডেভেলপ কৰিব পাৰোঁ এতিয়া আমি দেখিলোঁ যে পাইথনটো আমি নোটপেডতো আমি লিখি পেলাই আমি হেৰি কৰিব পাৰোঁ ৰান কৰিব পাৰোঁ অ'কে দেৰ চামথিং কল পাইচাৰ্ম দেৰ চামথিং অলছ কল VVS কোড য'ত আমি লাইন বাই লাইন আমি পাইথন কোডটো এক্সিকিউট কৰিব পাৰোঁ আৰু সি দেখাই দিব আমাক লাইন বাই লাইন কেনেকৈ এক্সিকিউট কৰি পেলাই কি প্ৰিণ্ট কৰি আছে অ'কে কি প্ৰিণ্ট কৰি আছে বা কি অপাৰেশ্যন কৰি আছে অ'কে লাইন বাই লাইন এক্সিকিউট কৰিব পাৰোঁ আমি আৰু যদি আমি ডাঙৰ কমপ্লিকেটেড লাইব্ৰেৰী যদি বনাই আছোঁ য'ত বহুত বেলেগ বেলেগ ফাইলছ আছে কমপ্লিকেটেড পেকেজ যদি বনাই আছোঁ য'ত বেলেগ বেলেগ ফাইলছ আছে আৰু সেই ফাইলছবিলাক এটাই ইটো ফাইলে সিটো ফাইলে ইম্পৰ্ট কৰি পেলাই কিবা ফাংচন কল কৰি আছে সেইবোৰ চব আমি ৰান থ্ৰু কৰিব পাৰোঁ ৱাক থ্ৰু কৰিব পাৰোঁ ইউজিং দিছ আইডি মানে ইণ্টিগ্ৰেটেড ডেভেলপমেণ্ট এনভাইৰনমেণ্টছ অ'কে মানে এইবোৰ ডেভেলপমেণ্ট এনভাইৰনমেণ্টছত আমি পাইথন প্ৰগ্ৰাম আমি লিখিব পাৰোঁ আৰু সিহঁতে বুজি পাব আৰু আমাৰ কাৰণে এক্সিকিউট কৰিলে আমাৰ কাৰণে ভালকৈ দেখাই দিব কি এক্সিকিউট হৈছে কেনেকৈ এক্সিকিউট হৈছে ডিবাগ কৰিবৰ কাৰণে ভাল এইটো ডিবাগ মানে কি আমি যেতিয়া প্ৰগ্ৰাম লিখোঁ তেতিয়াহ'লে এৰাৰ আহে যে সেই এৰাৰবিলাক বাগ বুলি কয় অ'কে আৰু সেই এৰাৰবোৰ গুচোৱা প্ৰচেছটোক ডিবাগিং বুলি কয় ডিবাগ মানে বাগটো গুচাই দিয়ে ন চ' এই ডিবাগিং কৰিবলৈ কাৰণে এইবোৰ আইডি এইবোৰ ছফ্টৱেৰ ভাল তাতে যদি লিখোঁ আৰু এক্সিকিউট কৰোঁ যদি অ'কে আমি এতিয়া সৰু সৰু প্ৰগ্ৰাম লিখি আছিলোঁ কাৰণে আমি মাত্ৰ নোটপেডত লিখি আছিলোঁ অ'কে কিন্তু ডাঙৰ ডাঙৰ প্ৰগ্ৰাম লিখিলে দিজ আইডিজ আৰ গুড তেনেকৈ .NETটো ভিজুৱেল ষ্টুডিঅ' .NET ৰাইডাৰ এইবিলাক টুলছ আছে য'ত আমি .NET লেংগুৱেজ লিখিব পাৰোঁ জাভা কাৰণে এক্লিপছটো ভেৰি পপুলাৰ হয় ইণ্টেলিজে নেটবিনছ এইবিলাক চব ডিফাৰেণ্ট জাভা লেংগুৱেজ লিখিবলৈ কাৰণে প্লেটফৰ্মছ বা ছফ্টৱেৰ ইউজ কৰিব পাৰি অ'কে তো debugging Python is good, but debugging in .NET and Java is better, much better. Okay, তাতে কিবা program error আহিলে আমি বেছি সোনকালে বা not necessarily সোনকালে but বেছি conveniently আমি debug কৰিব পাৰোঁ. Okay. Build tools again. কেনেকৈ আমি Python সেইটো build কৰিব পাৰোঁ Python program এটা আৰু build কৰিবৰ কাৰণে যি লাগে যি dependency আছে সেইবোৰ কিহেৰে আমি হেৰি কৰিব পাৰোঁ আমি আনিব পাৰোঁ তো তোমালোকে দেখিলা পিপ ইউজ কৰোঁ আমি ন পাইথন ইনষ্টলেশ্যন পেকেজ ইনষ্টলেশ্যন ফৰ পাইথন আছিল নেকি পিপটো তো সেই পিপ
to use কৰি আমি বেলেগ বেলেগ packages install কৰিব পাৰো যেনেকৈ setup tools বুলিও আছে okay তাৰপিছত .NET কাৰণে build tools ms build here basically compilation process NuGet Java build কৰিবৰ কাৰণে Maven Gradle এইবিলাক আছে এইবিলাক মানে নামবিলাক জানি পেলাই থৈ দিয়া তোমালোকে okay তোমালোকৰ কাৰণে ইমান এইবোৰ ডিটেইলছ তোমালোকে এনে নিজে পঢ়ি ল'বা এবাৰ okay এইবোৰ মানে কোনোবাই যদি সুধে ৰাইট কি কলা ঠিক আছে স্যার বুলি কৈছো okay okay thank you মানে নিজে পঢ়ি ল'বা মাত্ৰ তোমালোকে মনত ৰাখিবলৈ কথাটো এইটোৱে যে যোনটো এটা প্ৰথমত এটা আছিল যে পাইথন টু ইন্টাৰপ্ৰিটেড ল্যাঙ্গুৱেজ হয় লাইন বাই লাইন ইন্টাৰপ্ৰিট কৰি পেলাই কনভাৰ্ট কৰি পেলাই অন দা ফ্লাই মানে যেতিয়া এক্সিকিউট কৰি থকা তেতিয়াহে কনভাৰ্সন প্ৰসেসটো হৈ আছে আৰু তাৰ পিছত চলাই আছে প্ৰগ্ৰামটো এটা লাইন ওকে আৰু .NET আৰু জাভাটো কম্পাইলড হয় মানে কম্পাইলেশন মানে কৰি পেলাই আগতেই তুমি কম্পাইল কৰি পেলাই বেলেগ ল্যাঙ্গুৱেজত চেঞ্জ কৰি দিয়া তাৰ পিছত হিটো এক্সিকিউট হয় এটাকে লাইন বাই লাইন ওকে তো হিটো ডিফাৰেন্স আৰু বাকি প্লাই যি কলো হেতু তোমালোকে এনে নিজে পঢ়িবলৈ বুজি ল'বা কিবা যে বুজি নোপোৱা যদি মোক সুধিবা ওকে এতিয়া মই একচুয়ালি কিবা কোৱেশ্চনছ আছে এতিয়ালৈকে কিবা হ'ব বুলি কৈছে স্যার ওকে ঠিক আছে ঠিক আছে এতিয়া তোমালোকে যি কাম কৰা ন তোমালোকে GIS ডেটা ম্যানিপুলেশন কৰিবা ন তোমালোকে ৰাইট হয় স্যার তো GIS ডেটা ম্যানিপুলেশন কৰিবলৈ কাৰণে মই দুটা লাইব্ৰেৰী বিচাৰি পাৰ মই এইটো বিষয় একো নাজানো মই গুগল কৰি পেলাই চ্যাট জিপিটি খুদি পেলাই মই এইবোৰ ইনফৰমেশন মই পাইছো যে জিঅ'পান্ডাস আৰু শেপলি বুলি দুটা লাইব্ৰেৰীজ আছে ওকে এই দুটা লাইব্ৰেৰীত ইনষ্টল কৰি পেলাই ইউ ক্যান ডু লট অফ GIS data manipulation আৰু GIS data manipulation and plotting হেৰি কি operations okay এতিয়া তোমালোকক মই কৈছিলো এই জিঅ'পান্ডাস আৰু শেপলি লাইব্ৰেৰীটো ইনষ্টল কৰিবলৈ কাৰণে এটো তোমালোকে কৰিছিলা নে সবে হয় স্যার ওকে গুড ওকে তেতিয়া হলে ওকে সো বাকি সবে কৰিছিলা নে কাৰোবাৰ কৰিব বাকি আছে আমি কৰিছি স্যার নিজনিয়ে ওকে ভেরি গুড রুমি তুমি কৰিছিলা নে তুমি ফলো কৰি আছা না রুমি আর বন্দিতা সামো কৰা নহলে ইনষ্টল ওকে এটা কাম কৰিব তুমি কৰিবা হা মানে এইটো পিপ ইনষ্টল জিঅ'পান্ডাস ওকে নো প্ৰবলেম তোমালোকে এইটো কৰি ৰান কৰিবা হা পিপ ইনষ্টল জিঅ'পান্ডাস আৰু পিপ ইনষ্টল শেপলি ওকে হেতু কৰিবা তোমালোকে ওকে তাৰপিছত এইটো ইউজ কৰি পেলে হে দুটা লাইব্ৰেৰী ইউজ কৰি পেলে ইউ ক্যান ডু লট অফ অপাৰেশনস ফৰ এক্সাম্পল মই পাইথন প্ৰগ্ৰাম এটা এইটো জিঅ'পান্ডাস লাইব্ৰেৰীটো ইউজ কৰি পেলে পাইথন প্ৰগ্ৰাম এটা মই বনাইছিলো য'ত তুমি এই জিঅ'স্পেশাল ডেটা ম্যানিপুলেশন কৰিব পাৰা ওকে বা জিঅ'স্পেশাল ডেটা ইউজ কৰি পেলে তুমি এইটো প্ৰগ্ৰামটো কি কৰি আছে বেসিক্যালি ইট ইজ finding out the area of a certain city in Asia okay so ইয়াতে actually বহুত operations হৈ আছে okay এই operations বিলাক তোমাক step by step মই বুজাম বুলি ভাবিছিলো মই কিন্তু আজি সময় নহব I think I will do another one class okay যত মই এই দুটা ফাইল তোমালোকক মই দি দিম okay এইটো আৰু কমপ্লিকেটেড তাতকে okay মই actually এইটো নিজে হাতেৰে লিখা নাই I actually had googled for some examples and I found these examples কিন্তু তোমালোকক মই কি কৰিম তোমালোকক এই দুটা ফাইল দি দিম okay তো তোমালোকে কি কৰিবা পঢ়ি পেলে try to understand it okay ৰানো কৰিবা যেনিবা ৰান যদি কৰো নহয় এইটো ৰান কৰিছিলো GIS কমেন্টেড যদি ৰান কৰো এইটো কমেন্টেড মানে তাতে কমেন্ট আছে সো কি কৰিছে এটা চোৱা তাৰ চাইনাৰ কিছুমান সিটিৰ এৰিয়া দিছে ইণ্ডিয়াৰ কিছুমান সিটিৰ এৰিয়া দিছে ইন স্কয়াৰ কিলোমিটাৰছ ওকে তেনেকে আৰু এটা ফাইল এটা আছিল এইটো কান্ট্ৰি শেপ ফাইল ইয়াতে কি কৰে হি আউটপুট এটা দিয়ে and then it also draws a graph
okay, of the number of cities per country. Okay, so এইবোৰ অপাৰেশ্যন যে হৈ আছে এইটো কেনেকে হৈ আছে এইটো ফাইলৰ পৰা ইন্টাৰপ্ৰেট হৈ পেলাই হৈ আছে, ৰাইট? So this file is printing something to the screen using certain operations, a join to কি অপাৰেশ্যন হয়, গ্ৰুপ বাই টু কি অপাৰেশ্যন হয়, মাৰ্জ টু কি অপাৰেশ্যন হয়, এইবিলাক আমি একচুৱেলি প্ৰপাৰলি বুজিব লাগিব টু আণ্ডাৰষ্টেণ্ড দ্য এণ্টায়াৰ ফাইল প্ৰপাৰলি। অ'কে, সেইটো আমি নেক্সট ক্লাছত কৰিম হা। ফৰ নাও হোৱাট আই উইল ডু ইজ মই এই দুটা ফাইল তোমালোকক দি দিওঁ, তোমালোকে নিজেই এবাৰ ডেফিনেটলি এইটো ট্ৰাই কৰোঁ। নেক্সট ক্লাছৰ আগত এইটো আই ৱান্ট অল অফ ইউ, অ'কে, বন্দিতা, লীলাৱতী, সীমাশ্ৰী, লভিতা, ৰুমি, তোমালোকে এইটো ডেফিনেটলি পঢ়িবা। এই দুটা ফাংচন, এই দুটা ফাইল, এই দুটা মডিউল, ৰাইট? পাইথন মডিউল বুলি কয় ফাইলটোক। পঢ়ি পেলাই তোমালোকে বুজিব চেষ্টা কৰিবা যে কি হৈ আছে। অ'কে, আৰু যোনটো বুজি নোপোৱা, এছ জইনে কি কৰে, গ্ৰুপ বাই কি কৰে, যোনটো বুজি নোপোৱা সেইটো তোমালোকে নোট কৰি থবা। অ'কে, অলছ' ট্ৰাই টু ফাইণ্ড আউট অন ইয়ৰ অ'ন। যোনটো W3 স্কুলছৰ লিংকটো দিছিলোঁ যে পাইথনৰ, তাতেও ইনফৰমেশ্যন পাবা তোমালোকে এইবিলাকে কি কৰি আছে, ৰাইট? তাতেও ইনফৰমেশ্যন পাবা। আৰু এৰে মেনিপুলেশ্যন হৈ আছে ন, ইয়াতে এনেকে এইটো ব্ৰেকেটত এইটো এটা এৰে এটা ক্ৰিয়েট হৈ আছে, বেলেগ এটা এৰেৰ ওপৰত কিবা অপাৰেশ্যন কৰি পেলাই এইটো এটা এৰে এটা হেৰি হৈ আছে। Sorry, it is not an array, but it is a particular value of or a particular indexed index field within an array. Okay, তাৰে এই অপাৰেশ্যনবোৰ যে হৈ আছে, all of these operations for drop, right, sort values, কি কৰি আছে ইহঁতে আৰু কেনেকে কৰি আছে সেইটো বুজিবলৈ কাৰণে তোমালোকে নিজেই এবাৰ ট্ৰাই কৰিবাচোন তোমালোকে। বিকজ এতিয়া একচুৱেলি আই হেভ টু ষ্টপ নাও, চ' এতিয়া মই সিমান টাইম দিব নোৱাৰিম। তোমালোকে নিজে এবাৰ ট্ৰাই কৰিবা বুজিবলৈ কাৰণে। তাৰপিছত নেক্সট ক্লাছত আমি প্ৰপাৰলি লাইন বাই লাইন আমি গৈ পেলাই আমি এই দুটা ফাইল আমি বুজিম। অ'কে, মই তোমালোকে এতিয়া কাৰণে আই জাষ্ট গিভ ইউ দিছ ফাইলছ। অ'কে, হ'বনে? ওকে স্যার, ঠিক আছে স্যার। ঠিক আছে, আজি মই এইখিনিতে ষ্টপ কৰিম হা, এণ্ড দেন উইল ডু আনাদাৰ ক্লাছ। অ'কে, মই এই দুটা ফাইল তোমালোক দি দিম। অ'কে, ঠিক আছে স্যার, থ্যাংক ইউ স্যার। অ'কে, গুড নাইট।